Hello everyone, welcome back to my YouTube channel. Namaskar, my Shikha guys parwa. আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ এটা ফেশ্বন ৰিলেটেড ভিডিঅ'। আজি মই ইয়াত দেখাম এটা শ্বৰ্ট স্কাৰ্ট আপোনালোকে কেনেকৈ চাৰিটা ডিফাৰেণ্ট ৱেইট পিন্ধিব পাৰে বেলেগ বেলেগ লুক ক্ৰিয়েট কৰি। আৰু যিসকল ছোৱালীয়ে শ্বৰ্টছ পিন্ধি ভাল পায় বাট বাহিৰলৈ যাবলৈ আফচোচ কৰে তেওঁলোকৰ বাবেও চাগে এই ভিডিঅ'টো মোৰ মতেদি অলপমান হেল্পফুল হ'ব। চ' ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই যাওক। সো আজি মই এইটো শ্বৰ্ট স্কার্ট দি মই আপোনালোকক চাৰিটা ষ্টাইল দেখাম কেনেকৈ আপোনালোকে চাৰিটা ডিফাৰেণ্ট ৱেইট এই শ্বৰ্ট স্কার্টটো পিন্ধিব পাৰে। সো এতিয়া মই স্কার্টটো অলপমান টাইট কৰি অলপমান ওপৰলৈ উঠাই লৈছোঁ যাতে আমাৰ হাই ৱেষ্টত পৰে। আৰু মই লেপাৰ্ড প্ৰিণ্টৰ এটা টাৰ্টল নেক টপ পিন্ধিছোঁ, এইটো আপোনালোকে ছামাৰটো পিন্ধিব পাৰে এণ্ড উইণ্টাৰটো পিন্ধিব পাৰে। যদি বেছি শ্বৰ্ট পিন্ধি বেয়া পায় তেন্তে আপোনালোকে লং চকছো ইউজ কৰিব পাৰে। মই এটা লং চকছ এযোৰ ৱেৰ কৰিছোঁ। আৰু চকছৰ লগত মই এযোৰ বুটছ পিন্ধিছোঁ শ্বৰ্ট লেংথৰ। এতিয়া মই ইয়াৰ লগত এটা ব্লেক ব্লেজাৰ ৱেৰ কৰিছোঁ, আপোনালোকে এইটো উইণ্টাৰত পিন্ধিব পাৰে। আৰু এতিয়া মই আকৌ এটা ৰেড কালাৰৰ টাৰ্টল নেক টপ পিন্ধিছোঁ আৰু স্কিন কালাৰৰ ষ্টকিংছ পিন্ধিছোঁ আৰু ইয়াৰিংছ পিন্ধিছোঁ এযোৰ ডাঙৰ ৰিং। এতিয়া মই বুটছৰ লগত মেটছৰকে ক্ৰিম কালাৰৰ এটা জেকেট পিন্ধিছোঁ। এতিয়া মই এটা ক্ৰপ টপ পিন্ধিছোঁ আৰু পিংক কালাৰৰ ৰাবাৰ বেণ্ড মাৰিছোঁ যাতে মোৰ টপটোৰ লগত ৰাবাৰ বেণ্ডত অলপমান মেটছ হয়। আৰু আকৌ মই মোৰ ব্লেক কালাৰৰ শ্বৰ্ট লেংথৰ বুটযোৰ লগাইছোঁ। এই লুকটো আপোনালোকে ছামাৰতো ট্ৰাই কৰিব পাৰে। শ্বৰ্টছ নিপিন্ধা ছোৱালীবোৰে এনেকৈ ব্লেক কালাৰৰ ষ্টকিংছ ৱেয়াৰ কৰিব পাৰে স্কাৰ্টৰ তলত। আছিল আজি মোৰ ভিডিঅ'। এতিয়াতো উইণ্টাৰ ছিজন যাবলৈ হ'ল, ছামাৰে আহিব, তথাপিও মই উইণ্টাৰ আৰু ছামাৰ দুয়োটাৰে কম্বিনেশ্যনত এই ভিডিঅ'টো বনাই আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিলোঁ যিখিনি জানো। চ' আপোনালোকৰ যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰ লগত থকা বেল আইকনটো দবাই দিব। চ' মই যেতিয়াই ভিডিঅ' দিওঁ তেতিয়া আপোনালোকে ন'টিফাই হৈ যায় আৰু একদম ফাৰ্ষ্টতে মোৰ ভিডিঅ'টো চাব পাৰে, কাৰণ মোৰ ছাবস্ক্ৰাইবাৰ বহুত কমি আছে। আপোনালোকে ভিডিঅ'বোৰ চাই বাট ছাবস্ক্ৰাইব নকৰে আৰু কাৰণ চেনেলটো নতুনেই হয় ন, নতুন বুলিয়ে ক'ব লাগিব। চ' ভিউজ হৈছিলে বাট অলপ দিনৰ পৰা নাজানো কিয় ভিউজ নাবাঢ়া হৈছে, কি হৈছে নাজানো। চ' ভিডিঅ'বিলাক কণ্টিনিউ দিবলৈ চেষ্টা কৰি আছোঁ আৰু আগলৈও ভাল ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। চ' প্লিজ আপোনালোকৰ ছাপৰ্ট লাগে মোক, আপোনালোকে যিমান ছাপৰ্ট কৰিব সিমান আগবাঢ়ি যাম। চ' নেক্সট ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ আহিছোঁ, বাই বাই।